অফ নৰ্থ ইষ্টচনত আপোনালোকক স্বাগতম জনাইছোঁ মই আজি আপোনালোকক সানমিহলি শাকেৰে ৰন্ধা সুস্বাদু ব্যঞ্জনবিধৰ ৰেচিপি এটা দেখুৱাব লৈছোঁ আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো ভাল পাব এতিয়া আহকচোন ভিডিঅ'টো চাওঁ ৰেচিপিটোৰ বাবে কেইবাবিধো সেউজীয়া শাক লাগিব তাৰ ভিতৰত ছজিনা পাতো অন্যতম ছজিনা পাতখিনি ঠাৰি গুচাই ভালদৰে ধুই ল'ব লাগিব ইয়াত আছে পালেং শাক লাই শাক আৰু সুতুৰা শাক এতিয়া ছজিনা পাতখিনিৰ ওপৰত লাই আৰু পালেং শাকখিনি কুটি ল'ব লাগিব সুতুৰা শাকখিনি মই আগতীয়াকৈ কুটি লোৱা আছে আদা কেঁচা জলকীয়া আৰু নহৰু সহজাকৈ পিচি ল'ব লাগিব কেৰাহীখন গেছৰ ওপৰত পাতি তাত প্ৰায় এগিলাচ পানী দিব লাগিব এতিয়া তাত আদা নহৰু আৰু কেঁচা জলকীয়াৰ পেষ্ট অলপমান দিব লাগিব তাৰপিছত তাত খোৱা চ'ডা কুটি লোৱা শাক আৰু জোখমতে নিমখ দি ঢাকি উতলিবলৈ দিব লাগিব খোৱা চ'ডাৰ সলনি কলাখাৰো ব্যৱহাৰ কৰিব পাৰিব তেল আৰু মা মছলা ব্যৱহাৰ নকৰাকৈ পেলকা নামৰ এই ব্যঞ্জনবিধ অতি সহজতে ৰান্ধিব পাৰি আৰু খাবলৈ সুস্বাদু হয় সাতমিহলি শাকেৰে ৰন্ধা এই পেলকাৰামৰ ব্যঞ্জনবিধ উত্তৰ বংগ আৰু অসমত থকা দেশী আৰু হিন্দুধৰ্মী কোঁচ ৰাজবংশীসকলৰ মাজত অতিকে জনপ্ৰিয় ব্যঞ্জন হয় এই ব্যঞ্জনবিধ স্বাস্থ্যসন্মত লগতে খাবলৈ বৰ সুস্বাদু হয় প্ৰায় পাঁচ মিনিটমান সময়ৰ পিছত শাকখিনি ভালদৰে লৰাই আকৌ ঢাকি দিব লাগিব শাকখিনি অলপ সময় উতলোৱাৰ পিছত শাকতীয়া পানীখিনি শুকাই শাকখিনি ধুনীয়াকৈ সিজি গৈছে এতিয়া তাত আদা নহৰু আৰু কেঁচা জলকীয়াৰ বাকী থকা পেষ্টখিনি দি ভালদৰে লৰাই দিব লাগিব এতিয়া শাকখিনি ঢাকি অলপ সময় উতলিবলৈ দিব লাগিব এতিয়া শাকখিনিৰ ওপৰত কুটি লোৱা ধনিয়া পাত অলপমান দি ভালদৰে লৰাই গেছৰ জুই নুমুৱাই দিব লাগিব সানমিহলি শাকেৰে ৰন্ধা তেল মছলাবিহীন জনপ্ৰিয় ব্যঞ্জন পেলকা প্ৰস্তুত হৈ গৈছে এতিয়া পাত্ৰ এটাত উলিয়াই গৰমে গৰমে ভাতৰ লগত পৰিৱেশন কৰিব পাৰিব পেলকা নামৰ এই ব্যঞ্জনবিধ খাবলৈ বৰ সোৱাদ হয় আপোনালোকেও কেতিয়াবা এনেদৰে প্ৰস্তুত কৰি খাই চাবচোন প্ৰিয়দৰ্শক আপোনালোকে যদি মোৰ চেনেল এৰোমা অফ নৰ্থ ইষ্ট কিচনক এতিয়াও ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিবচোন আৰু লগতে কাষত থকা বেল এখনটো টিপি দিব তেতিয়া মই প'ষ্ট কৰা প্ৰতিটো ৰেচিপিৰ ন'টিফিকেশ্যন মই ভিডিঅ' প'ষ্ট কৰাৰ লগে লগে আপোনালোকে পাই যাব এনেধৰণৰ সুস্বাদু ৰেচিপিৰ ভিডিঅ' লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহি আছোঁ আজিলৈ আহোঁ ধন্যবাদ